পশ্চিম দৰঙৰ এক অগ্ৰণী অনুষ্ঠান যি অগ্ৰণী অনুষ্ঠানে সামাজিক সাংস্কৃতিক ক্ষেত্ৰত এক অৰিহণা যোগাই আহিছে পশ্চিম দৰং অঞ্চললৈ। সেই অগ্ৰণী অনুষ্ঠানৰ নাম হৈছে বৰ্ণিমান গোষ্ঠী আৰু এই বৰ্ণিমান গোষ্ঠীয়ে ইতিমধ্যে 29টা বছৰ সকলমে পাৰ কৰিছে। এই পশ্চিম দৰঙৰ বিভিন্ন অঞ্চলৰ এই বৰ্ণিমান গোষ্ঠীয়ে সকলোবোৰ দিশতে বিভিন্ন অৰিহণা আগবঢ়াইছে আৰু এই বৰ্ণিমান গোষ্ঠীয়ে এইবাৰ ৰূপালী জয়ন্তী বৰ্ষ উদযাপন কৰিছে। আৰু ৰূপালী জয়ন্তী বৰ্ষৰ দ্বিতীয় দিনৰ এই প্ৰথম কাৰ্যসূচী যি মাৰোৱাৰী সাংস্কৃতিক শোভাযাত্ৰা, এই মাটিৰ নামেৰে নাম দি পেলাই শোভাযাত্ৰা আগবাঢ়ি আহিছে। মই তাৰ দৃশ্য দেখুৱাইছোঁ। এনেদৰে এই সাংস্কৃতিক শোভাযাত্ৰা আগবাঢ়ি আহিছে, এই সাংস্কৃতিক অঞ্চল মুখৰিত কৰি তুলিছে। আৰু মই যি সাংস্কৃতিক শোভাযাত্ৰা তাৰ সামগ্ৰিক দৃশ্যসমূহৰ সহযোগীৰ জৰিয়তে তাৰ দেখাবলৈ চেষ্টা কৰিছোঁ। আমাৰ দৰঙৰ দীপপাল ভূমিক্ষেত্ৰত দীপিলাত 1993 চনতে প্ৰতিষ্ঠা কৰা বৰ্ণিমান গোষ্ঠী দীপিলাই যোৱা কালিৰে পৰা তিনিদিনীয়া কাৰ্যসূচীৰে ৰূপালী জয়ন্তীৰ আয়োজন কৰিছে। কালি আমাৰ প্ৰথম দিনৰ কাৰ্যসূচীৰ সামৰণি পৰিল। আজি ৰাতিপুৱাৰ পৰাই দীপিলাত ৰূপালী জয়ন্তী উপলক্ষে এটা উখল মাখল পৰিৱেশৰ সৃষ্টি হৈছে। ইতিমধ্যে 6:30 বজাৰ লগে লগেই বৰ্ণাঢ্য আৰু বৰ্ণিল শোভাযাত্ৰা আমাৰ উদ্বোধন কৰা হৈছে। এই সাংস্কৃতিক শোভাযাত্ৰা উদ্বোধন কৰিছে যুৱ সমাজকৰ্মী ৰাণা বশিষ্ঠ ডাঙৰীয়াই। এই শোভাযাত্ৰাত অসমৰ বাৰেৰহণীয়া সংস্কৃতিয়ে প্ৰাধান্য পাইছে। একেবাৰে মাছুৱৈৰ পৰা, নৃত্যৰ পৰা, হাতীৰ পৰা বিভিন্ন ধৰণৰ দিশ ইয়াত সংযুক্ত হৈছে আৰু প্ৰায় 1 কিলোমিটাৰ যোৰা এই শোভাযাত্ৰাই ইতিমধ্যে দীপিলাৰ এই প্ৰেছ ক্লাব প্ৰাংগণ বা দুৰ্গা মণ্ডপৰ পৰা ঐতিহাসিক খটৰা সত্ৰ হৈ কমাৰ গাঁৱৰ পৰা এনেকৈ মাহৰিপাৰা হৈ পুনৰ দীপিলা চোকাত আহি উপস্থিত হৈ পুনৰ অমৃত চন্দ্ৰ কলিতা ক্ষেত্ৰত প্ৰৱেশ কৰিব। এই শোভাযাত্ৰাই আমাৰ অঞ্চলত এটা দলদোপ হেন্দলদোপ পৰিৱেশৰ সৃষ্টি কৰিছে। আমি আশা কৰিছোঁ এই শোভাযাত্ৰাৰ পিছতেই অনুষ্ঠিত হ'বলগীয়া যি মুকলি সভা, সেই মুকলি সভাত এই অঞ্চলৰ ৰাইজে আহি অংশগ্ৰহণ কৰি সফল কৰি তুলিব। এই অনুষ্ঠানত অসমৰ এগৰাকী বিশিষ্ট ব্যক্তি ডক্টৰ অঞ্জন জ্যোতি চৌধুৰী, অসমৰ এগৰাকী বিশিষ্ট বক্তা দীপক শৰ্মা, সদৌ অসম ছাত্ৰ সন্থাৰ মাননীয় শ্ৰী উৎপল শৰ্মাকে ধৰি আমাৰ অসমৰ ৰাজনৈতিক ক্ষেত্ৰৰ বহু উল্লেখযোগ্য তাৰকাই আহি ইয়াত অংশগ্ৰহণ কৰিব। আমি খটৰা সত্ৰৰ পৰিচালনা সমিতিৰ সভাপতি মাননীয় যাদৱ চন্দ্ৰ মহন্তদেৱে সভাপতিত্ব কৰিবলগীয়া এই সভাখনত কেইবাগৰাকীও ব্যক্তিয়ে আমি সম্বৰ্ধনা জ্ঞাপন কৰিম। বিশেষকৈ ডক্টৰ জয়নাথ শৰ্মাদেৱক আমি অভিজ্ঞান প্ৰদান কৰিম কৃতজ্ঞতাৰ চিনস্বৰূপে তেখেতে গোষ্ঠীৰ প্ৰতি আগবঢ়োৱা অৱদানৰ বাবে। তাৰোপৰি ডক্টৰ পৰমানন্দ ৰাজবংশী আমাৰ বিধায়ক, শ্ৰীযুত বিনন্দ কুমাৰ শইকীয়া প্ৰাক্তন বিধায়ক গুৰুজ্যোতি দাস, কমলেশ্বৰ বৰুৱাকে ধৰি ভালেমান ব্যক্তিয়ে এই অনুষ্ঠানত অংশগ্ৰহণ কৰিব। আমি সদৌতি ৰাইজৰ ইয়াত উপস্থিতি কামনা কৰিছোঁ। আমি আজি এই অনুষ্ঠানতেই প্ৰায় 200 পৃষ্ঠা যোৰা যি স্মৃতিগ্ৰন্থ ৰূপোৱালী বহ্নিমান আজি উন্মোচন কৰিব ডাক্তৰ কমলাকান্ত শৰ্মাদেৱে, লেখক কমলাকান্ত ডেকাদেৱে এই অনুষ্ঠান উদ্বোধন কৰিব। ইয়াৰ পিছতেই সন্ধিয়া সাংস্কৃতিক অনুষ্ঠান অনুষ্ঠিত হ'ব। আমি সকলো ৰাইজৰ উপস্থিতি আৰু সহায় সহযোগিতা বিনম্ৰতাৰে গোষ্ঠীৰ তৰফৰ পৰা কামনা কৰিছোঁ। অহা কাইলৈ আমি আপোনালোকক জনাবলৈ পাই সুখী হৈছোঁ যে অহাকালিলৈ সন্ধিয়া 6:00 বজাৰ লগে লগেই আমাৰ মুকলি বিহু প্ৰতিযোগিতা অনুষ্ঠিত হ'ব সদৌ অসম ভিত্তিত। আমি বহ্নিমান গোষ্ঠী দীপিলাই প্ৰথম পশ্চিম দৰঙত ৰাতি মুকলি বিহু প্ৰতিযোগিতা অনুষ্ঠিত কৰিছিলোঁ আৰু অসমৰ বচা বচা দলেৰে এই প্ৰতিযোগিতা অনুষ্ঠিত হৈছিল। এইবেলিও আমি ৰূপালী জয়ন্তী উপলক্ষে এই মুকলি বিহুৰ আয়োজন কৰিছোঁ আৰু আপোনালোকক জনাবলৈ পাই আনন্দ আৰু গৌৰৱ অনুভৱ কৰিছোঁ। অসমৰ মঞ্চ জগতৰ বলিষ্ঠ অভিনেত্ৰী, মঞ্চ জগতৰ সুশ্ৰী অভিনেত্ৰী প্ৰস্তুতি পৰাশৰ বাইদেউক আমি এই বহ্নিমানৰ ৰূপালী জয়ন্তী উপলক্ষে সাংস্কৃতিক সন্ধিয়াত মঞ্চ প্ৰভা সন্মানেৰে সন্মানিত কৰিব
আমি বিচাৰিছোঁ তেখেতে আমাক সন্মতি প্ৰদান কৰি বাধিত কৰিছে আমি